ৰেডি কৰি লওঁ প্ৰসাদ ক'ত দিব নামঘৰত নে যোৰা পিয়ৰ গীতাটো নহয় পিয়ৰ গীতাটো ইয়াতকে মিহি হয় এইটো অকণমান খৰখৰীয়া আপুনি খাই লওক হেল্ল' এভৰিৱান এয়া আমি ৰাতিপুৱা প্ৰসাদ বিহুৰ কাৰণে দিবলৈ ওলাইছোঁ নাৰিকল ফালিছে বৌৱে সকলোকে এটা নতুন দিনলৈ স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'টোত উৰুকাৰ নিশা দেখুৱালোঁ এতিয়া আমি ৰাতিপুৱা বিহুৰ দিনা মাঘ বিহুৰ দিনা প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ গোসাঁই ঘৰত প্ৰসাদ দিয়া হ'ব আৰু সকলোৱে মেজি জ্বলাই আমি এই পিঠা লাডু নাৰিকলৰ প্ৰসাদ আৰু কিবা আলু খাব লাগে বুলি কয় সকলোৱে খাম ইয়াৰ যা যোগাৰ চলি আছে অপৰাধ বিনাশন তজুলমে নাৰায়ণ জানি নামে পশুৰ ভৰণ নকৰক্ষা কৰা হৈ তুমি ৰাখিলা আৰু তোমাৰতো ললো কৰণ যি মানে হয় হৈছে সেৱাৰ সম্পূৰ্ণ ফলভাগ্যকে মনৰ প্ৰাণ সিদ্ধি পূৰ্বপূৰ্ণ কৰিছে বিহুৰ দিনা দেউতা নাই যেতিয়া দেউতাৰ সেয়া ভৰিৰ ছাপ আৰু ফটোখনতে আমি সকলোৱে সেৱা কৰিলোঁ আৰু দেউতা থকা ৰুমটোত ধুনীয়াকৈ দেউতাৰ বস্তুখিনি সজাই থোৱা আছে এইখিনি দেউতাৰ কিতাপ হয় তেওঁ 3খন কিতাপ লিখিছিলে আৰু দেউতাৰ এই ইউজ কৰা বস্তুখিনি চশমা পেন ফোনৰ পৰা আৰম্ভ কৰি গোটেই সামগ্ৰীখিনি ইয়াত সজাই থোৱা আছে আৰু তেওঁ যিখিনি সম্বৰ্ধনা পত্ৰ পাইছিলে সেইখিনিও ধুনীয়াকৈ থৈ দিয়া আছে তেওঁৰ ফ্লাক্সটো গিলাচটো সকলোখিনি বস্তু তেওঁ যিখিনি ব্যৱহাৰ কৰিছিলে হট ফ্লাক্সৰ পৰা আৰম্ভ কৰি সকলোখিনি বস্তু তেওঁ সজাই থোৱা আছে এনেদৰে আহি পেলাই দেউতাৰ ৰুমৰ ওচৰলৈ আহি দেউতাৰ ফটোখনতে অকণমান সেৱা কৰি তেওঁক স্মৰণ কৰিলোঁ আজি জীয়াই থকা হ'লে হয়তো মাঘৰ বিহুৰ দিনা বহু ভাল লাগিলেহেঁতেন আৰু এইখিনি যেনেকৈ দেউতাই পেপাৰ পত্ৰ কিতাপখিনি থৈছিলে সকলোখিনি তেনেকৈ থোৱা আছে আপোনালোকক অকণমান দেখাই দিলোঁ তেওঁ খুব লিখি পঢ়ি ভাল পাইছিলে সেইটো কাৰণে তেওঁ এইখিনি ধুনীয়াকৈ নিজে এৰেঞ্জ কৰি থৈছিলে নিজৰ ৰুমটো যেনেকৈ থৈ গৈছিলে তেনেকৈ ৰখা হৈছে গোটেইখিনি বস্তু সেয়া চাওক এইটো আমাৰ এটা সৰু লাইব্ৰেৰীৰ নিচিনা ঘৰৰে ঘৰুৱা এটা লাইব্ৰেৰী আমি সৰুকালৰ পৰা পঢ়া কিতাপবিলাক ইয়াতে আছে সকলোখিনি আৰু বহু কিতাপ দেউতাই ডনেট কৰি দিলে বিভিন্ন কলেজৰ লাইব্ৰেৰীত এতিয়া ৰাতিপুৱা মেজি জ্বলাই আছোঁ আৰু আমাৰ ঘৰৰ গছবোৰ লাগনি গছবোৰ দেখাইছোঁ এইজোপা মধুৰি গছ এইজোপা আমলখি আৰু সৰুজোপা আম ৰ'বলৈ ৰাতিপুৱা মেজি নিয়মখিনি কৰি এইখিনি অকণমান দেখাই দিছোঁ মাৰ ঘৰখন এইজোপা ডাঙৰেই হোৱা নাই বহু দিনৰ আগতেই ৰুইছিলে থোজা নে কি বুলি কয় দুফালে দুজোপা আৰু এইজোপা অমিতা চাওক টিকলা টিকলা অমিতা লাগি আছে দেউতাই বাৰীঘৰ যে বিৰাট ভাল পাইছিলে বহু বস্তু তেওঁ ৰুই থৈ যোৱা আচলতে আৰু ছাইডতে এইটো মানে এটা গেৰেজ টাইপৰ আছে আৰু এনেকুৱা ধৰণৰ এইফালে এখন গেট আছে ফুলো আছে বহুত বৌৱে বহুত ফুল ৰুৱে মাৰো বহুত চখ আছিলে এইজোপা আমলখি এজোপা মধুৰি দেউতাই ৰুই থৈ যোৱা সেয়া জুই জ্বলাইছোঁ আমি সকলোৱে ইয়াতে বহি এতিয়া চাহ খাম
এতিয়া ৰাতিপুৱা আমি মেজি জ্বলাই জুই শেষ ল'লোঁ, তাতে চাহ খালোঁ। চাহ খাই পেলাই এতিয়া ব্ৰেকফাষ্টৰ কাৰণে আহিছোঁ। পুৱাৰ জলপান লৈছোঁ যিহেতু বিহু। এয়া বৰা চাউল আৰু এয়া চিৰা, গুড়, ক্ৰীম, দৈ এনেকৈ আমি খাম। আমাৰ অসমীয়া সমাজৰ এইটোৱে আচলতে পৰম্পৰা। বিহুৰ দিনা ৰাতিপুৱা সকলোৱে জলপান খায়। আমিও তেনেহ'লে জলপান খাই লওঁ, তাৰপিছত ভিডিঅ'টো আকৌ কণ্টিনিউ কৰি আছোঁ। এতিয়া সন্ধিয়া হ'ল, আমি সন্ধিয়াও জুইৰ ব্যৱস্থা কৰিবলৈ লৈছোঁ যিহেতু বহুত ঠাণ্ডা, সেইটো কাৰণে এনেকুৱা ডাঙৰ পুৰণা এখন লোহাৰ কেৰাহী আছিলে, তাতে আমি জুই জ্বলাবলৈ লৈছোঁ আৰু ইয়াতে আমি আলু পুৰিম এতিয়া। সেয়া আলুগুটি পুৰিবলৈ লৈছোঁ। আমাৰ জুই শেকা প্ৰায় কমপ্লিট হ'ল, শেষ হৈ গ'ল। এতিয়া আমি আলুগুটি 6টা দিছোঁ, যিনি মনত ৰাখিবা দেই, 6টাৰ লগতে এটা নহৰু দি দিছোঁ। আৰু এইফালে নাতিনীয়েক আৰু আইতা শুই আছে। আৰু পিছদিনা ৰাতিপুৱা মই এটা চিকেন বনাবলৈ লৈছোঁ, ইউনিক ৰেচিপি আপোনালোকক দেখাই আছোঁ চাওক। প্ৰথমে মই পিঁয়াজ গুচাই লৈছোঁ, পিঁয়াজৰ লগত কেপচিকাম দিম আৰু চিকেনখিনি মেৰিনেশ্যন কৰি থোৱা আছে। জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি অকণমান, হালধি, নিমখ আৰু বিশেষ একো দিয়া নাই। এতিয়া মই এই পিঁয়াজকেইটা গুচাই পেলাই ডাঙৰ ডাঙৰকৈ কাটি ল'ম প্ৰথমতে। এই ধৰণে মই কাটি ল'লোঁ কেপচিকামটো ডাঙৰকৈ, পিঁয়াজটো ডাঙৰকৈ কাটি লৈ মই পাহিবিলাক উলিয়াই ল'লোঁ। তাৰপিছত এতিয়া এখন কেৰাহীত অলপমান তেল দি ল'ম, তাৰপিছত কেনেকৈ বনাম চাই থাকক। ৰেকৰ্ড কৰিছিলোঁ, ক্লিপটো বিচাৰিয়ে নাপালোঁগৈ, তেলত দি দিলোঁ মই গোটেইখিনি একেলগে দিছোঁ। প্ৰথমতে পিঁয়াজ বা কেপচিকাম এনেকৈ দিয়া নাই। পিঁয়াজ, কেপচিকাম আৰু মেৰিনেশ্যন কৰি থোৱা মাংসখিনি একেলগে দি পেলাই নিমখ দি দিছোঁ। আৰু লগতে মই দি দিলোঁ কালি যে যিখিনি মই হেৰি কৰি থৈছিলোঁ, আপোনাৰ অঙঠাত যে সেকি থৈছিলোঁ আলুকেইটা মই যে দেখাইছিলোঁ, সেই আলুকেইটা দি দিলোঁ। লগত নহৰুটো খুন্দি পেলাই দি দিলোঁ, তাৰমানে অলপ স্মুকি ফ্লেভাৰ এটা আহিব, খাবলৈ অকণমান টেষ্টটো ইউনিক হয়। যিটো আলু মই অঙঠাত সিজাইছিলোঁ সেইটো আৰু লগতে নহৰুটো খুন্দি পেলাই মই একেলগে দি গোটেইখিনি এইদৰে একেবাৰে চিমত দি পেলাই লৰাই আছোঁ মাংসটো নিসিজালৈকে। আপোনালোকে ঘৰত এনেকৈ কৰি চাবচোন। এতিয়া ঠাণ্ডা দিনত আলু আপোনালোকে অঙঠাত এনেকৈ সিজাই পেলাই আৰু নহৰু দি দিব, পিঁয়াজো দিব পাৰে, মই কিন্তু পিঁয়াজ দিয়া নাই। অঙঠাত সিজাই পেলাই এইদৰে চিকেনৰ লগত আপোনালোকে দি চাব, জেনেৰেল আলু দিয়াতকৈ অলপ স্মুকি ফ্লেভাৰটো আহে আৰু টেষ্টটো ইউনিক হয়। এবাৰ খাই চাব, খুব টেষ্টি হৈছিলে খাবলৈ। আৰু লগতে টমেট' চচ দি দিছোঁ মই, অকণমান টমেট' চচ আপোনালোকে দিব। যদি টমেট' চচ বেয়া পায় স্কিপ কৰিব পাৰে। এবাৰ খাই চাব এইদৰে আলু দি পেলাই। এয়া আমাৰ চিকেন ৰেডি হৈ গ'ল। 10 মিনিটমান এইদৰে ঢাকি পেলাই চিমত সিজোৱাৰ পিছত কমপ্লিট ৰেডি হ'লে খাবলৈ বহুতেই টেষ্টি হৈছিলে। এবাৰ নিশ্চয় আপোনালোকে খাই চাব। মায়ে কৰি থোৱা এয়া নিমখীয়া আমলখি আৰু মিঠা আমলখি বান্ধি লৈছোঁ, এইবিলাক খাই মই বৰ ভাল পাওঁ, মায়ে দি পঠিয়াইছে। আৰু এইফালে মণিকা দিদি ওলাইছে আমাৰ লগত যাবলৈ। ভোগালী আজি সমাপ্ত কৰিছোঁ, ঘৰলৈ যাবলৈ ওলাইছোঁ। সেইয়া বেগেজ মা আৰু মণিকা দিদি আমাক থ'ব, সেইয়া বেগ। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, এই দুদিন ইয়াতে ভোগালীৰ উৰুকা মনালোঁ। আপোনালোকে চাব, যদি আগৰ ভিডিঅ'টো চোৱা নাই, 2টা ব্লগ বনাইছিলোঁ ভোগালী। নিশ্চয় আপোনালোকেও ঘৰত ভালকৈ উপভোগ কৰিলে। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।